অসমৰ সংস্কৃতিৰ পথাৰত এসময়ত ৰাইজৰ অকুণ্ঠ সঁহাৰি লাভ কৰা ভ্ৰাম্যমান পুতলা থিয়েটাৰ এতিয়া অতীত হোৱাৰ পথত। 80 আৰু 90 দশকত মধ্য অসমত জনপ্ৰিয় হৈ পৰিছিল ভ্ৰাম্যমান পুতলা থিয়েটাৰ। লোককৃষ্টিৰ অন্যতম চালিকা শক্তি পুতলা অভিনয়ক সাৰথি কৰি লৈ 19শ শতিকাত একাংশ সংস্কৃতিবান লোকে নগাঁও জিলাৰ পশ্চিম প্ৰান্তত জন্ম দিছিল এই পুতলা থিয়েটাৰ। পুতলা থিয়েটাৰক সংস্কৃতিৰ পথাৰত জীয়াই ৰখাৰ প্ৰয়াস কৰিছে নগাঁৱৰ কাকমাৰীৰ ৰাজু বৰাই। কাকমাৰী গাঁৱত ৰাজু বৰাৰ প্ৰচেষ্টাত অংকুৰণ ঘটিছিল ৰূপালীম পুতলা থিয়েটাৰৰ। কাকমাৰীৰ ৰাজু বৰাই এই প্ৰাচীন শিল্প ধৰি ৰখাৰ প্ৰয়াস কৰিছে যদিও প্ৰযুক্তিবিদ্যাৰ খৰতকীয়া গতিৰ লগত খাপ খাই চলিবলৈ অসমৰ্থ হৈ পৰিছে। বৰ্তমান অনাদিত হৈ পৰিছে পুতলা থিয়েটাৰৰ পুতলাসমূহৰ লগতে থিয়েটাৰত ব্যৱহৃত সা সৰঞ্জাম। এই পুতলা থিয়েটাৰত কৰ্মৰত কলা কুশলীসকলৰ জীৱনৰ পথ অনিশ্চয়তাৰ ফালে গতি কৰিছে। এই লোক সংস্কৃতি জীয়াই ৰখাৰ বাবে ৰজাঘৰীয়াই যদি ব্যৱস্থা হাতত নলয় তেন্তে এই সংস্কৃতি লুপ্ত হোৱাটো প্ৰায় নিশ্চিত হৈ পৰিছে। এই সংস্কৃতিৰ অৱনতি ঘটাৰ লগে লগেই নাট্যকাৰ পৰিচালক তথা ৰূপালীম থিয়েটাৰৰ ব্যৱস্থাপক ৰাজু বৰাই জীৱন নিৰ্বাহ কৰিবলৈ এক বিকল্প পথ গ্ৰহণ কৰে। নিজ ঘৰতে বিজ্ঞানসন্মতভাৱে টাৰ্কী, ব্লেক চিকেন, ইণ্ডিয়ান ৰানাৰ, হোৱাইট টেকিঙকে ধৰি প্ৰায় 15 বিধ প্ৰজাতিৰ চৰাই পোহপালৰে ব্যৱসায় আৰম্ভ কৰাৰ লগতে বায়'ফ্লগ পদ্ধতিৰে মৎস্য পালন কৰি স্বাৱলম্বিতাৰ এক নিদৰ্শন দাঙি ধৰিছে। ৰাজু বৰাৰ এই স্বাৱলম্বিতাক শলাগ লৈছে অঞ্চলৰ ৰাইজে। বেবেজিয়াৰ পৰা দেৱব্ৰত বৰাৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।